মার মোৰ প্ৰজেক্ট আছিল এটো কাৰণে আজি আমাৰ হাতত আইতাহঁতক খোৱালো মাছ খালেইলে মায়ে মোৰ মাছ খাই ভাল পাইছিলে কাৰণে আজি ইয়াত দিলোঁ আৰু ইয়াত এশ পাঁচ হাণ্ড্ৰেড এণ্ড ফাইভ ইয়াৰ্ছ হৈছে আইতাগৰাকীক লগ পালোঁ খুব ভাল লাগিলে বাকী চব আইতাহঁতক লগ পালোঁ খুব ভাল লাগিলে আজি মনটো মোৰ বিৰাট মানে বিৰাট ভাল লাগিলে মই মানে ভাষা নাই আৰু ক'বলৈ আৰু এইটোৱে আৰু আপুনি নিজ হাতে দিছে ন বিলাইছে পায়স বনাই আনিছে মই বনাই আনিছোঁ পনীৰ বনাই আনিছোঁ চব্জি বনাই আনিছোঁ মই आके बहुत अच्छा लगा यहाँ पे सबसे मिल के दे आर ऑल वेरी लविंग एंड केयरिंग पीपल इज हियर अच्छा लगा बहुत थैंक यू दीदी बहुत खूब बेसि ভাল লাগিলে বহু দিনৰ পৰা হেঁপাহ আছে তো আজি এটা বা গমৰ বছৰ হ্যাঁ দিদি দিব পালো খুব ভাল লাগিলে থ্যাংক ইউ